এই কাৰ লৈ পেলাই যোনটো প্ৰতিবাদ আজি কণী বেপাৰী মাছ বেপাৰীয়ে চলাই আছে, এজন দীপাঞ্জল দাস এই কাৰ বাবে নিজৰ আত্মবলিদান দিলে, একে এজন দাস ৰঞ্জিত দাস বিজেপি সভাপতি, তেওঁ মন্তব্য দিছে কণী বেপাৰী মাছ বেপাৰীয়ে এই আন্দোলন চলাই আছে। ইয়াত ইয়াত ছেম ষ্টেফৰ্ড এজন অসমীয়া খ্ৰীষ্টান ল'ৰাই নিজৰ জীৱন বলিদান দিলে, সেই অসমীয়া এজন একেই সৰ্বান্ন সোণোৱালে আকৌ কিবা এই গোটেই আন্দোলনটোক এটা বেলেগ দিশলৈ লৈ গৈ পেলাই আন্দোলনটোক উপলংঘা কৰি পেলাই যিটো মানে সস্তীয়া ৰাজনীতি কৰিব বিচাৰিছে। হেমন্ত বিশ্ব শৰ্মাই কৈছে 10% মানুহ, ডক্টৰ নুমল মমিনে কৈছে কেপ ইংৰাজী থকাৰ কাৰণে অসমীয়া মানুহে নাজানে, মৃণাল শইকীয়াই কৈছে এইটো কেইটামান বোলে সংগঠনে এনেই চলাই আছে, শিলাদেৱে এইটো এনেই চলাই আছে বুলি কৈছে। এই যিটো বিজেপি দলৰ এতিয়া মন্ত্ৰী বিধায়কসকলে চুটুকা পাইছে, আৰু পাব চুটুকা, আমি বিচাৰিছোঁ আৰু চুটুকা পোৱক, আৰু ভগৱানে ঈশ্বৰেও তেনেকৈ সমান নকৰে। কাৰণ বিজেপিয়ে কি কৰিলে, দীপাঞ্জল দাস, আব্দুল আমিন, বিজেন্দ্ৰ পাঙিং, ছেম ফৰ্ডক মৰাৰ পিছত ঈশ্বৰ নায়ক ঈশ্বৰক মাৰি পেলালে, ঈশ্বৰকে যেতিয়া গুলী মাৰি পেলালে এই বিজেপি দলৰ চৰকাৰখনে, তেতিয়া আৰু কি থাকিলে, ইয়াৰ পৰিণাম ভুগিব লাগিব মহামান্য কোৰ্টত। আমিও কেছ দিছোঁ কংগ্ৰেছ দলে, বিভিন্ন ৰাজনৈতিক দলে, অৰাজনৈতিক সংগঠনে দিছে, আমাৰ দৃঢ় বিশ্বাস আমাৰ অসমৰ ৰাইজৰ জয় হ'ব আৰু কাক আমি ওফৰাই পঠিয়াবলৈ সক্ষম হ'ম।